হয়তো দিবাকৰ মামাই ধন খুৰাৰ লগত মিলি ককাৰ এগেইনষ্টত কিবা এটা কৰিব। ঠিক আছে, কিন্তু তই আহিব নালাগে, তই উভতি যা, কাৰণ সমীৰৰ মানুহে অলৰেডি গাড়ীখন ফলো কৰি আছে। আহা, আমাৰ বুঢ়াজী নিজৰ ঘৰৰ তকলে আছে আজি, কিন্তু বৰ সোণালী সুযোগ ধন। বুঢ়াৰ কিবা নতুন জাল নহয়? মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।